স্বাগতম সকলোকে অন্য এটি নতুন ভিডিঅ'লৈ আশা কৰোঁ আপোনালোক সকলো ভালে আছে আৰু আজি মই বনাব ওলাইছো এটা চকলেট কেকৰ ৰেচিপি যেটো বনাম মই Oreo ইনো আৰু লগতে গাখীৰেদি আৰু এয়া মিক্সিৰ বাটি এটাত মই বিস্কুট কেক পেকেট দি দিম আৰু এইখিনি গুৰি কৰি লম গুৰি হোৱাৰ পিছত এইখিনি মই এটা বেলেগ বাটি এটাত উলিয়াই লম আশা কৰোঁ আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পাব আৰু ভাল লাগিলে লাইক কৰিব আৰু কেনেকুৱা লাগিলে কমেন্টত জনাব আৰু এইখিনি উলিয়াই লোৱাৰ পিছত ইয়াত মই অলপ গাখীৰ দি ভালদৰে মিহলি কৰি যাম যাতে মিশ্ৰণটো খুব ধুনীয়া হয় বেছি পাতলো নহয় খুব ডাঠো নহয় তেনেদৰে মিলাব লাগিব আকৌ অলপ গাখীৰ দিম আকৌ ভালদৰে লগাই লম এইখিনি এনেদৰে ভালদৰে কৰি লোৱাৰ পিছত মই ইয়াত এখন চামুচত অলপ ইনো দিম এচামুচতকৈ অলপ কম এইখিনি এতিয়া মই ইয়াত দি দিম তাতে তাৰ ইনোখিনিৰ ওপৰত মই অলপ গাখীৰ দি দিম তাৰ পিছত এইখিনি ভালদৰে লগাই লম আৰু এইখিনি কৰা হয় মানে হোৱাৰ পিছতে মই গেছত কুকাৰটো বহাই দিছো আৰু কুকাৰটো গৰম হ'বৰ বাবে অলপ সময়ৰ বাবে থৈ দিছো আৰু গৰম হোৱাৰ পিছত ইয়াত মই নিমখ এবাটি দি দিছো আৰু কুকাৰটো চাৰিওফালে ধুনীয়াকৈ ঘূৰাই দিছো আৰু এতিয়া মই এইটো এটা বাটি লৈ লৈছো সিলভাৰৰ বাটি হয় আপোনালোকৰ যদি সিলভাৰৰ বাটি নাই ষ্টিলৰ বাটি ললেও হ'ব আৰু ভালদৰে ৰিফাইন তেল অলপ দি এয়া ধুনীয়াকৈ সানি লৈছো আৰু এতিয়া এখন পেপাৰ তলতে দি লৈছো আৰু অলপ ওপৰত তেল দি পেলাই আকৌ অকমান দৰে ভালদৰে সানি লৈছো আৰু এতিয়া এই মিশ্ৰণখিনি মই বাটিটো ধুনীয়াকৈ দি দিম আৰু দিয়া হোৱাৰ পিছত মই এইখিনি ধুনীয়াকৈ টেপ কৰি দিম মোৰ যদি কোনোবাই ভিডিও নতুনকৈ চাই আছে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব বুলি আশা ৰাখিলো আৰু এতিয়া মই ইয়াতে কুকাৰটো গৰম হোৱাৰ পিছত এডাল ষ্টেণ্ড দি দিছো আৰু তাৰে ওপৰতে এইখিনি বাটিটো ইয়াতে ধুনীয়াকৈ 10 মিনিট সময়ৰ বাবে থৈ দিম মিডিয়াম ফ্লেমত তাৰ পিছতে কেক ৰেডি হৈ যাব আৰু এনেদৰে কেক খাই খুব ভাল লাগে বা কেতিয়াবা বাৰ্থডেৰ কাৰণেও আমি বনাই ল'ব পাৰো আৰু এয়া মই এডাল ধুনীয়াকৈ লাঠি এডাল ভৰাই পেলাই চাইছো আৰু হাতত যেহেতু লগা নাই সেইটো ধুনীয়াকৈ হৈ গৈছে হৈ যোৱাৰ পিছত মই কাঁহী এখনত বাটিটো লুটাই দিছো আৰু এইটো দেখিছেনে খুব ধুনীয়াকৈ ওলাই গৈছে আৰু এতিয়া মই পেপাৰখন কেকটোৰ পৰা গুছাই দিম আৰু চাওকচোন দেখিবলৈ ইমান ধুনীয়া লাগিছে আৰু খাবলৈও খুব ধুনীয়া লাগিছে আপোনালোকেও এনেদৰে ঘৰতে বনাই খাব খুব ভাল লাগিব খাই আৰু এয়া দেখিছেনে খুব ধুনীয়া লাৰি মই দেখুৱাইছো আপোনালোকক কেনেকুৱা হৈছে আৰু এয়া আমাৰ কেক ৰেডি হৈ গ'ল ভিডিওটো চোৱাৰ বাবে বহুত ধন্যবাদ নমস্কাৰ